MONMI, same MONMI kitchen and vlogs are another haul video. I have a look at the other one. I haul video. I have a look at the other one. আৰু বাজেট ফ্ৰেণ্ডলি হলে আৰু এটা সুবিধা হয় সকলো মানুহে মনৰ আশাটো পূৰাব পাৰে নিজকে সজাব পাৰে আজি তেনেকুৱা কেখনমান শাড়ী লৈ আহিছোঁ আপোনালোকৰ ওচৰলে আপোনালোকে ভাবিছে সেগে ইমান ঘনাই ঘনাই হল ভিডিও দি আছে প্ৰথম কথা হল এদিন মোৰ পাকঘৰ তেনেকে কোনো ৰেচিপি বনোৱা হোৱা নাই কাৰণ আমাৰ বৰত চলি আছে বইল খাইছোঁ এখানে কোনো ধৰণৰ ৰেচিপি আগবঢ়াব পৰা নাই নাম্বাৰ 1 আৰু নাম্বাৰ 2 হল যে একেবাৰে ওচৰত গদিকে পূজাৰ ওচৰতে আপোনালোকক যদি মই এবলা নেদেখো গটিকে আপোনালোকৰ পছন্দ হলে অৰ্ডাৰ দিবলে সময় থাকিব ঠিক আছে তেতিয়া হলে এতিয়া মই কি হাড়ি লৈ আহিছো সাহ কেবাখন সুন্দৰ সুন্দৰ হাড়ি লগতে আৰু বৰ ধুনিয়া বস্তু এটা আছে মই দেখো তাৰ গতে কইলো এই সকলোবিলাক মই কিনিছো মেছৰ পৰা আৰু মই মেছৰে হল ভিডিও দিম আপোনালোকক মেছৰ বিষয়ে প্ৰথমতে অকমান কইলো মেছ হল ইণ্ডিয়াৰ নম্বৰ 1 ৰিসেলিং এপ যত 1 কোটি ওপৰৰ মানুহ তাত জড়িত হৈ আছে আৰু 50 লাখৰ অধিক মানে প্ৰডাক্ট আছে আমি যিকোনো প্ৰডাক্টৰ পৰা কিনিব পাৰো কাপোৰ হওক হোম ডেকৰ হওক কিচেন আইটেম হওক ইলেক্ট্ৰনিক আইটেম হওক বিভিন্ন ধৰণৰ বস্তু কিনিব পাৰো আৰু সকলোবিলাক হল বাজেট ফ্ৰেণ্ডলি হোৱাৰ বাবে সকলোৱে কিবা এটা নহয় কিবা এটা কিনিব পাৰে বা নিজৰ মনৰ হেঁপাহটো পূৰাব পাৰে কম দামত মানে যথেষ্ট ভাল বস্তু পোৱা হয় কিয়নো ইয়াত হোলচেলত বস্তু কিনিব পাৰি ঠিক আছে আহক আৰু ভাল ভাল খবৰ মই দি থম বৰ ধুনীয়া এটা খবৰ আছে ভিডিঅটো স্কিপ নকৰাকৈ চাব ইয়াত ডাঙৰ ধুনীয়া এটা খবৰ আছে ঠিক আছে প্ৰথমতেই মই কওঁ যে এই শাড়ীখন জয়পুৰী প্ৰিণ্টৰ দিছিলে এই শাড়ীখন মই পিন্ধি আছোঁ এইখন হল মেছৰ পৰা লোৱা ইয়াৰ আচলটো হল এই আচল এটা পাৰি লগাই থোৱা আছে এইখন খুব সফট কাপোৰটো মানে মই পিন্ধিছোঁ নাই গৰমত পিন্ধিবলৈ বিৰাট আইডিয়েল এই শাড়ীখন আচলতে আপোনালোকে ফেষ্টিভেল যিকোনো ফেষ্টিভেলত পিন্ধিব পাৰে এলিগেণ্ট হয় খুব সকলো ধৰণৰ মানুহে পিন্ধিব পাৰে ছোৱালী বা বয়সস্থ মানুহলৈকে সকলোৱে এইখন পিন্ধিব পাৰে আৰু আটাইতকৈ ডাঙৰ কথা এই ডিজাইন কিছুমান ডিজাইন পটককৈ নাইকিয়া হৈ যায় চাবচোন এই চলি আছে আকৌ নাইকিয়া হৈ যায় এই প্ৰিণ্টবিলাক নহয় এই শাড়ীবোৰ কেতিয়াও মানে পুৰণা নহয় সদায়ে চলি থাকে গতিকে সেইকাৰণে মই ভাবিলোঁ এনেকুৱা এখন শাড়ী লওঁ চিম্পল অথচ বহুত গৰ্জিয়াছ আৰু পিন্ধিবলৈ খুব কোমল আপোনালোকে গম পাইছে নাই জানো কাপোৰটো চাওকচোন মানে গোটেই যিমানখিনি শাড়ী দেখাম হয়তো এইখনেই মোৰ পিন্ধিবলৈ বহুত আৰাম লাগিছে খুব ধুনীয়া বাকী এইখনো অত্যন্ত ধুনীয়া কিন্তু এইখনো ধুনীয়া গোটেই শাড়ীখন মই পিন্ধি আছোঁ কাৰণে দেখুৱাবলৈ দিগদাৰ পাইছোঁ এইখন চব আচলটো হ'ল এনেকুৱা আৰু বডিটো হ'ল এইটো বডিটো এইটো আৰু ইয়াৰ ব্লাউজ পিচটো হ'ল এই বেকগ্ৰাউণ্ডৰ যিটো কালাৰ আছে য়েল্ল' প্লেইন য়েল্ল' আৰু এনেকৈ চাইড মানে পাৰি আছে আৰু চাইড পাৰি আছে গতিকে ব্লাউজটো মই চিলোৱা নাই যিহেতু ইয়াত খুচি থৈ দিছোঁ সেইকাৰণে দি দেখুৱাবলৈ দিগদাৰ হৈছে অত্যন্ত এখন ধুনীয়া শাড়ী ইমান কম দামত আৰু আপোনালোকক মই ছাইডত দাম দেখাই আছোঁ কোড নম্বৰ দেখাই আছোঁ যদি পচন্দ হৈছে আপোনালোকে লগে লগে অৰ্ডাৰ দিব কিয়নো কাপোৰৰ ভিডিঅ'টোত মোক মানে পিছদিনাখনলৈকে কমেণ্ট দি আছে যে মানে আউট অফ ষ্টক কিন্তু একে একে ধৰণৰ আছে মাজৰ ব্লেক আৰু চিলভাৰ কাপোৰযোৰ যে মাজৰ ফুলটোহে নাই কিন্তু প্ৰায় একে মেখেলা চাদৰ তাত আছে কিন্তু মই মিঠাযোৰ হয় আউট অফ ষ্টক হৈ গ'ল পটককৈ আৰু এইখন হ'ল এখন শাড়ী আৰু ইয়াৰ লগত পিন্ধা ব্লাউজটো মই মেছৰ পৰাই লৈছোঁ ব্লাউজটোৰ দামটো মই দেখাই দিছোঁ কম দামত যথেষ্ট ধুনীয়া ব্লাউজ জাষ্ট সোমোৱাই দিলেই হয় মই কিন্তু বহুত ভাল পাইছোঁ কোনো জঞ্জত নাই হুক মৰা পিং মৰা আৰু পিঠি ফালেও ইয়াৰ ফিল আছে আৰু ওচৰত মেখেলা চাদৰৰ লগত পিন্ধিবলৈও যথেষ্ট ভাল আৰু ইয়াত এটা ডিজাইন আছে মোৰ এইটোৱে খুব ভাল লাগিছে বাকীকেইখন শাড়ী চোৱাৰ আগতে বাৰু ভাল নিউজটো শুনি লয় নে কেতিয়াখনো কেতিয়াখনো লাগি আছে নহয় আৰু মোৰো জনাবলৈ মন গৈ আছে মেছত মানে গোটেই বছৰটোৰে বেষ্ট এটা চেল আহি আছে মহা ইণ্ডিয়ান লীগ চেল
6 তারিখৰ পৰা 9 তাৰিখলৈকে গোটেই বছৰটোৰ ভিতৰত এতিয়াই আটাইতকৈ ডাঙৰ চেল হয় আপোনালোকে লোৱেষ্ট প্ৰাইচত বস্তু পাব পাবই আৰু এইচত ইমান ধুনীয়া আপোনালোকে গিফ্ট পাবলৈ সক্ষম হ'ব আমাৰ সেটিজ আৰু এল জি ৰেফ্ৰিজাৰেটৰ চেনচাং টিভি আৰু তাৰ উপৰিও 1 কোটি টকা আপোনালোকে গিফ্ট হিচাপে পাব পাৰিব গতিকে আপোনালোকে দেৰি নকৰিব কিয়নো এই সুবিধাটো এৰিব ইমান এটা ডাঙৰ সুবিধা আহি আছে যদি কিবা বস্তু কিনিবলগীয়া আছে বা কিবা পচন্দ হৈছে আপোনালোকে এই মহান চেলতে কিনি ল'ব পাৰিব ঠিক আছে নেক্সট শাড়ীখন মই দেখুৱাওঁ এইখন এখন চব একেবাৰে কম দামত বিৰাট ধুনীয়া এখন নেটৰ শাড়ী হয় আজিকালি খুব এক কালাৰ শাড়ীবোৰ পিন্ধিছে হয়নে হৈছে শাড়ীখনৰ আচল শাড়ীখনৰ আচলত এচন এনেকৈ এনেকৈ সৰু সৰু পাৰ্ট লগাই থোৱা আছে সেইটোৱে বহুত ভাল লাগিছে শাড়ীখন মানে যদিও কম দামী গৰ্জিয়াছ কৰি তুলিছে গতিকে আপোনালোকে পূজা চূজাটো পিন্ধি যাব পাৰিব এই গোটেই শাড়ীখন এয়া একদম প্লেইন এইটোত পাৰ লগাই থোৱা নাই কিন্তু আচলটোত এনেকৈ পাৰ লগাই থৈছে গতিকে বিৰাটেই ভাল লাগিছে এখন শাড়ী মোৰ আৰু মই চিলভাৰ ব্লাউজৰ লগত পিন্ধিছোঁ কেনেকুৱা লাগিছে ক'বলৈ নাপাহৰিব আৰু ইমান কম দাম নহয়নে মই দাম আৰু ইয়াৰ ফোন নাম্বাৰ লগাই দিছোঁ আৰু আপোনালোকক ক'বলৈ পাহৰিছোঁ সদায় কৈয়ে থাকোঁ হৈছে প্ৰত্যেকটো প্ৰডাক্টৰ কোড নাম্বাৰ মই ডেছক্ৰিপশ্যনত দি দিম আৰু কমেণ্টতো দি দিম আপোনালোকে চাৰ্চ কৰি চাব আৰু মেছৰ লিংকো দি দিম আপোনালোকে মোৰ লিংকত গৈ যদি আপোনালোকে অৰ্ডাৰ দিয়ে তেতিয়াহ'লে কি হ'ব জানে এনে 30% আপোনালোকে ৰেহাই পাব পাবই আৰু প্ৰথম যদি বস্তুটো কিনে 100 টকা কম পাব 200 টকা বস্তু এটা কিনিছে আপোনালোকে 200 টকা দিলেই হ'ব গতিকে দেৰি নকৰিব সুবিধা লওক এয়া আৰু মোৰ মানে ইমান কমত ইমান ধুনীয়া শাড়ী এইখন চাওক আৰু মেইনলি এখন মই লৈছোঁ আচলতে স্কুললৈ যাবলৈ বৰ ধুনীয়া কিন্তু পূজাটো মই পিন্ধিম ধুনীয়া ব্লাউজ এটা আজিকালি এনেকুৱা হৈছে শাড়ীখন প্লেইন হয় মানে কম দামী হয় কিন্তু ব্লাউজটো যদি বিৰাট ধুনীয়াকৈ চিলাই লয় খুব ভাল লাগে এইটো হ'ল ব্লাউজ পিচ এইটো প্লেইন ব্লাউজ পিচ আৰু শাড়ীখন মানে এনেকৈ বৰ্ডাৰ চাই আছে এয়া গোটেই শাড়ীখনতে মাজত এটা এটা ডিজাইন আছে এয়া নাম্বাৰ দাম দেখিয়া আছে আপোনালোকে যদি পচন্দ হৈছে অৰ্ডাৰ দিব পাৰিব অকণমান যদিও ফুলি আছে শাড়ীখন গধুৰ নহয় অলপ চফ্ট পিন্ধি আৰাম পাব মানে যথেষ্ট আৰাম পাব আমাৰ অকল মাৰ দিয়া কটন শাড়ীবোৰ পিন্ধিবলৈ যেনেকুৱা লাগে তেনেকুৱাই লাগিব আপোনালোকক এইখন শাড়ী চাওক এই শাড়ীখন কি জানেনে মই বিৰাট ধুনীয়া দেখিছিলোঁ যেতিয়া মই দেখিছিলোঁ মানে ফটোত দেখিছিলোঁ বিৰাট ধুনীয়া দেখিছোঁ কিন্তু শাড়ীখন ধুনীয়া আহিছে কাপোৰটো তাত দেখুওৱা নিচিনা অহা নাই তাত মানে যিটো ফটোত বিৰাট চফ্ট আছিলে শাড়ীখন সেইখন চব মোৰ কিবা এটা খুব ভাল লাগিছিলে আৰু এয়া গোটেই আচলটো এনেকৈ গোটেই পাৰিটো এনেকৈ ফিল লগাই থোৱা আছে এম্ব্ৰইডাৰী আছে এইখন চব এম্ব্ৰইডাৰী আছে কিন্তু কাপোৰটো মানে অকণমান বেছি গৰম উঠিব নিচিনা লাগিছে আৰু পাৰিটো আধালৈকেহে আছে মানে এইটো কোচত সোমাই থাকিব কিন্তু সঁচাকৈ বৰ ধুনীয়া আচলটো গোটেইটো এনেকৈ এম্ব্ৰইডাৰী আছে এয়া আৰু বডিটোত আধালৈকে এম্ব্ৰইডাৰী আছে চাওক আধালৈকে এম্ব্ৰইডাৰী আছে তলটো এয়া প্লেইন আৰু আৰু ইয়াৰ ব্লাউজ পিচটো এইটো এইটো যিটো পাৰি নহয় মই খালি চিলাবলৈ দিলোঁ সেইকাৰণে আপোনালোকক দেখুওৱা হোৱা নাই একদম এইটো এইটো প্লেইন এই পিংক কালাৰটো এইটো ইয়াৰ ব্লাউজ পিচটো গতিকে এখন শাড়ী এখনো ল'ব পাৰে আপোনালোকে খালি মই ভাবিছোঁ অকণমান শাড়ীখন পিন্ধিলে গৰম উঠিব এতিয়াতো হৈছে ঠাণ্ডা আহি আছে গতিকে যদি পচন্দ হৈছে ল'ব পাৰিব ইয়াৰো ডেছক্ৰিপশ্যনত মই মানে হেৰি কোড নাম্বাৰ দি দিম কিছুমানে মোক কমেণ্ট কৰে যে আপোনালোকলৈ ভাল কাপোৰ আহে নেকি আমালৈ বেয়া আহে সেইটো কথা নহয় আচলতে আপোনালোকলৈ যি আমালৈও সেই একেই আহে কাৰণ আমিও অৰ্ডাৰ দিওঁ আপোনালোকে কিবা এটা বস্তু দেখিলে তললৈ স্ক্ৰল কৰি যাব আৰু তলত ৰেটিং চাব ইয়াত ধৰক ৰেটিং 4 লৈকে আছে বা এক্সেনেল লিখা আছে আৰু তলত মানে কাষ্টমাৰে কিনা
ৰিয়েল ইমেজ দিয়া থাকে কিন্তু সেই বস্তুখিনি চাই ল'ব আপোনালোকে গতিকে চাই পেলাই বস্তু কিনিব তেতিয়া কেতিয়াও ভাল নাখায় যিটো দেখিছে সেইটোৱে আৰু এটা কথা কওঁ যে আমি যদি 600 টকাৰ এখন শাড়ী অৰ্ডাৰ দিওঁ যদি আমি 2000 টকা কল্পনা কৰোঁ তেতিয়াতো নহ'ব ন গতিকে এনেকুৱা এটা সুবিধা কৰি দিছে মেছোৱে যাতে সকলো মানুহে সমানে ষ্টাইল কৰিব পাৰে উপভোগ কৰিব পাৰে কিবা এটা কিনি মনত আনন্দ ল'ব পাৰে আচলতে তেনেকুৱা কথা কিন্তু টপ কোৱালিটিও পায় গতিকে সকলোকে সুবিধা কৰি দিছে সেইটোৱে কথা এই শাড়ীলৈকে মন কৰিছেনে মই এডাল ব্ৰেচলেট পিন্ধি আছোঁ ব্ৰেচলেট পিন্ধি আছোঁ আৰু এডাল ব্ৰেচলেট কৰ জানেনে মই এটা ঘড়ী অৰ্ডাৰ দিছিলোঁ এনেকুৱা মানে বাবলছ থকা ৰেপিং পেপাৰ মেৰিয়াই থোৱা আছিলে আৰু বক্সত আহিছিলে এইটো হ'ল এইটো চাই এইটো আৰু ইমান সুবিধা এনে এইফালে চুম্বক আছে চুম্বক আছে জাষ্ট এনেকৈ ফিটা কটাৰো কোনো কথা নাই বোলে কাবালে ঢিলা হৈছে কাবালে হেৰি হৈছে এনেকৈ কাটিব নালাগে এনেকৈ আপোনালোকে টানি পেলাই ইয়াত জাষ্ট লগাই দিলেই হৈ গ'ল আৰু একদম টাইট মানে হেৰি খোল খাই নাযায় মই স্কুললৈ পিন্ধি গৈছিলোঁ দুদিনমান আৰু আৰু এডাল ব্ৰেচলেট আছে এইটো লাভ চিন আছে এডাল আটলাণ্টাই পিন্ধিব চাগে এডাল ভাল পাইছোঁ মই পিন্ধিবলৈ আৰু এডাল চাগে আটলাণ্টাক দি দিম আৰু এইটো গতিকে মিলাই মিলাই পিন্ধি থাকিব পাৰিব নিলোঁ সাধাৰণতে আমাৰ হাতত এটা ভাল ঘূৰি থাকেই নহয়নে গতিকে আমি সলাই সলাই পিন্ধিবলৈ এনেকুৱা বোৰ পিন্ধিব পাৰোঁ গতিকে মোৰ ভাল লাগিছে এইডাল ব্ৰেচলেট এইটো ঘড়ী আৰু এইটো ব্ৰেচলেট তিনিটা বস্তু ইমান কম দামত মোৰ খুব ভাল লাগিছে আৰু আপোনালোকে কেনেকুৱা লাগিছে জনাব আজি শাড়ীকেইখন প্লাছ ঘড়ীটো কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব আৰু আকৌ সোঁৱৰাই দিওঁ মহা ইণ্ডিয়ান লেট চেল আহি আছে গতিকে আপোনালোকে কাৰো সুবিধা লওক কি জানে কাৰ ভাগ্যত বা কিবা ঘটিয়ে যায় ইমান ধুনীয়া প্ৰাইচ পায়ে যায় নহয়নে ঠিক আছে যদি ভিডিঅ'টো ভাল লাগিলে তাতে লাইক কৰিব কমেণ্ট কৰিব আৰু বন্ধুবৰ্গত শ্বেয়াৰ কৰিব নতুন দৰ্শক মোৰ চেনেল চাই আছে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ আহোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত